বদরুদ্দিন আজমলে কান্দিছে হুক হুকাই কান্দিছে বদরুদ্দিন আজমলে হয় কিন্তু কিহৰ কাৰণে এআইডিএফ প্ৰধান সাংসদ মৌলানা বদরুদ্দিন আজমলে কান্দিলে চমু চাপি আহি আছে লোকসভা নিৰ্বাচনৰ দিন আৰু তাৰ লগে লগে এতিয়া তৎপৰতা বৃদ্ধি পাইছে জনপ্ৰতিনিধি এতিয়া সমষ্টিলৈ মনত পৰিছে সাংসদসকলৰ আৰু যাৰ বাবেই এতিয়া সমষ্টিবাসীৰ মাজত সোমাবলৈ চেষ্টা চলাইছে জনপ্ৰতিনিধি তথা সাংসদসকলে ইতিমধ্যে জোৰা ফুকাৰ ৰাজনীতিৰে নিৰ্বাচনৰ প্ৰাক্ষণত চৰ্চালৈ অহা বদরুদ্দিন আজমলে ব্যতিক্ৰম নহয় এইবেলিও বিভিন্ন কৌশলেৰে ভোটাৰ ৰাইজৰ কাক চাপিছে বদরুদ্দিন আজমলে বদরুদ্দিন আজমল উপস্থিত হৈছে মইনবৰীত কলগাছিয়াৰ মইনবৰীত উপস্থিত হৈ হুক হুকাই কান্দিলে বদরুদ্দিন আজমলে বেকী নৈৰ খহনীয়াৰ তাণ্ডৱ অব্যাহত আছে সমগ্ৰ অঞ্চলটোত ইতিমধ্যে বহু লোকৰ ঘৰ বাৰী মাটি জাহ গৈছে বেকী নৈৰ প্ৰবল খহনীয়াত এতিয়া খহনীয়াৰ পৰা পৰিত্ৰাণ পাবলৈ একমাত্ৰ সাৰথি বা আশ্ৰয় ল'বলগীয়া হৈছে আল্লাৰ ওচৰত আৰু সেইবাবে সমষ্টিবাসীৰ কাষত থিয় হৈ মইনবৰীবাসীৰ কাষত থিয় হৈ আল্লাৰ ওচৰত দোৱা কৰি হুক হুকাই কান্দিলে আজমলে আমিন আমিন ইয়া রাব্বাল আলামিন।